হেল্ল' এভৰিৱান, ৱেলকাম টু স্কৰ্ডেমি। মই অভিজিত ছাৰ, তোমালোকৰ মাজত আজি স্কৰ্ডেমি এটা নতুন ক্লাছ লৈ আহিছোঁ। তো আজি তুমি চাগে দেখিছা, আজি সৰু বাচ্চাখিনিৰ কাৰণে ক্লাছ ফাইভৰ যিখিনি ল'ৰা ছোৱালী পঢ়ি আছে, যিসকলে ক্লাছ ছিক্সত নৱোদয় বিদ্যালয়ত পঢ়িব ইচ্ছা কৰি আছে, সেই ল'ৰা ছোৱালীৰ কাৰণে আজি মই এটি ক্লাছ বনাব বিচাৰিছোঁ। কাৰণ তোমালোকে জানা, নৱোদয় বিদ্যালয় পঢ়িবৰ কাৰণে তুমি এটা এণ্ট্ৰেঞ্চ এক্সাম পাছ কৰিব লাগিব, যাক আমি কি বুলি কওঁ, JNVst বুলি কওঁ। অ'কে, মানে জৱাহৰ নৱোদয় বিদ্যালয় ছিলেকশ্যন টেষ্ট বুলি কওঁ। আৰু এইবাৰো এক্সামটো আহি আছে 30 এপ্ৰিলৰ পৰা। তো সেই এক্সামটো তুমি পাছ কৰিব লাগিলে তুমি ভালকৈ পঢ়িব লাগিব, ভালকৈ প্ৰেক্টিছ কৰিব লাগিব, তেতিয়াহে পাছ কৰিব পাৰিবা। আৰু পাছ কৰিলে তুমি নৱোদয় বিদ্যালয়ত পঢ়িব পাৰিবা। সকলোৰে সপোন থাকে যে নৱোদয় বিদ্যালয়ত পঢ়িব ইচ্ছা থাকে, কিন্তু এই টেষ্টটো পাছ কৰিব নোৱাৰে বাবে নৱোদয় বিদ্যালয়ত পঢ়িব সুবিধাটো নাপায়। সেইকাৰণে মই আজি তোমালোকক সহায় কৰিবৰ কাৰণে আহিছোঁ, যাতে নৱোদয় বিদ্যালয়ত যিকেইটা ল'ৰা ছোৱালী পঢ়িম বুলি ভাবি আছা, সেই ল'ৰা ছোৱালীখিনি যাতে সুন্দৰকৈ পাছ কৰি নৱোদয় বিদ্যালয়ত পঢ়িব পাৰা। হ'ব, তাৰ কাৰণে বৰ বিশেষ ডাঙৰ একো পঢ়িব নালাগে, কেৱল অকণমান তুমি টিপছ জানিব লাগিব, কেনেকৈ পৰীক্ষাটো পাছ কৰিম, পৰীক্ষাটো পাছ কৰিবৰ কাৰণে আমি কি কি চাব লাগিব, কেনেকুৱা প্ৰশ্ন চাব লাগিব, যোৱা 10 বছৰত কেনেকুৱা প্ৰশ্ন আহিছে, তো সেই বস্তুখিনি বুজাবৰ কাৰণে মই অভিজিত ছাৰ তোমালোকৰ মাজত আহিছোঁ। এই JNVST 2022ৰ যিখন পেপাৰ আহিব, সেই পেপাৰখনৰ কমন দিবৰ বাবে মই চেষ্টা কৰিম। হ'ব, তো এইটো আমাৰ ফাৰ্ষ্ট ক্লাছ, স্কৰ্ডেমিৰ ফাৰ্ষ্ট ক্লাছ। তো ইয়াৰ পিছত স্কৰ্ডেমিৰ আৰু বহুতকেইটা ক্লাছ আছে, যিবোৰ ক্লাছ পাবৰ কাৰণে তুমি স্কৰ্ডেমি এপত যাব লাগিব। এপত যাই এপ ডাউনলোড কৰিবা, তাত ছাবস্ক্ৰিপশ্যন আছে, তো সেইবোৰ ডিটেইলছ তুমি চাই ল'বা। তো গোটেই কোৰ্চটো তুমি কৰিব পাৰিবা কম দিনৰ ভিতৰত, প্ৰায় মানে 1.5 মাহ 1 মাহৰ ভিতৰত তুমি গোটেই কোৰ্চটো কৰিব পাৰিবা। আৰু ইয়াত 3টা পাৰ্ট থাকে, তুমি জানা, এটা আমাৰ মেণ্টেল এবিলিটি পাৰ্ট থাকিব, অ'কে, যিটো আমি মানে নিজে কিছুমান ছবি থাকিব, এই ছবিবোৰ চাই পেলাই তুমি ক'ব লাগিব কোনটো ছবি বেলেগ, অ'কে, কিছুমান ছবি থাকিব, কিছুমান ছবি চাই পেলাই ক'ব লাগিব এখন দাপোনৰ আগত ছবি এটা আছে, সেই ছবিটো দাপোনত চালে, আইনাত চালে কেনেকুৱা দেখা হ'ব, সেনেকুৱা কিছুমান অপশ্যন থাকিব। হয়, এটা বস্তুৰ এটা পাৰ্ট কাটি পেলাই বাহিৰত থৈ দিব, ক'ব এই তলৰ 4টা বস্তুৰ কোনটো পাৰ্ট লগ লগাই দিলে ছবিটো সম্পূৰ্ণ হ'ব। হয়, গোটেই বস্তুখিনি মেণ্টেল এবিলিটিৰ মাজত আহিব। তাৰপিছত এটা পাৰ্ট থাকিব এৰাথমেটিক টেষ্ট বুলি, য'ত আমাৰ গণিতৰ কিছুমান প্ৰশ্ন থাকিব। গণিতৰ এটা ডাঙৰ ধুনীয়া চিলেবাছ আছে, সেই চিলেবাছটো মই ফ'ল' কৰিম নেক্সট ক্লাছৰ পৰা। হয়, তো নেক্সট ক্লাছৰ পৰা গোটেই এৰাথমেটিক টেষ্টৰ গোটেইখিনি কুৱেশ্যন এনচাৰ যি লাগে, প্ৰিভিয়াছ ইয়াৰ যিমানবোৰ আহিছে গোটেইবোৰ ধুনীয়াকৈ মই ডিছকাছ কৰিম টপিক ৱাইজ। আৰু তুমি এটা বস্তু মানে নিজৰ ওপৰত মানে ভৰসা ৰাখা, যে তুমি এতিয়াও যদি এই টেষ্টটোৰ কাৰণে, এই এণ্ট্ৰেঞ্চটোৰ কাৰণে প্ৰিপেয়াৰ হোৱা নাই, আজিৰ পৰা যদি তুমি বহি যোৱা, তুমি এক্সামটো পাছ কৰিব পাৰিবা। সেইখিনি তুমি এটলিষ্ট নিজৰ ওপৰত বিশ্বাস ৰাখা, আমাৰ ওপৰত বিশ্বাস ৰাখা, হ'ব? তো সেই এৰাথমেটিক আৰু মেণ্টেল এবিলিটিৰ কাৰণে গোটেইখিনি যি লাগে তোমাক হেল্প, 1 মাহ 2 মাহৰ ভিতৰত মই কৰি দিম, হ'ব? আৰু নেক্সট আহিব লেংগুৱেজ টেষ্ট, তাৰ কাৰণে এটা এজন মেম আছে আমাৰ স্কৰ্ডেমি, সেই মেমে আপোনাক তোমালোকক কি কৰিব, লেংগুৱেজটো কেনেকুৱা কেনেকুৱা কি কুৱেশ্যন আহে ইংলিছৰ ফালৰ পৰা, পেছেজৰ ফালৰ পৰা, সেই গোটেই বস্তুটো তোমাক ধুনীয়াকৈ বুজাই দিব। মেমৰ ক্লাছটো কৰি চাবা, বহুত ভাল পাবা। হয়, তো মই মেণ্টেল এবিলিটি আৰু এৰাথমেটিক 2টা পাৰ্ট মই তোমালোকৰ দায়িত্ব লৈছোঁ। সেই 2টা পাৰ্টৰ যাতে কোনো এটা কুৱেশ্যন তোমালোকে যাতে এক্সামৰ এৰি থৈ আহিব নালাগে, হ'ব? আৰু ক'ত কিমান মাৰ্কছ আছে তোমালোকে চিলেবাছ জানাই, যিহেতু নিজে প্ৰিপেয়াৰ হৈছা, গতিকে তোমালোকে যাতে মানে এনেকুৱা নকৰা যে মই ফৰ্ম ফিল আপ কৰিছিলোঁ এতিয়া নকৰোঁ, মন নাই, প্ৰিপাৰেশ্যন হোৱা নাই, সেনেকুৱা যাতে মাইণ্ডত নাহে, হ'ব? তো কোৰ্চটো ধুনীয়াকৈ মই আজি মেণ্টেল এবিলিটি এটা পাৰ্ট মই ষ্টাৰ্ট কৰি দিম, তাৰপিছত মই ধুনীয়াকৈ মেণ্টেল এবিলিটিটো হেক কৰি পেলাই এৰাথমেটিকত আহি যাম, হ'ব? তো ইয়াৰ পিছৰ ভিডিঅ'বোৰ পাবৰ কাৰণে তুমি স্কৰ্ডেমি এপটো ডাউনলোড কৰি ল'ব পাৰা। তো আমি আজি মেণ্টেল এবিলিটিৰ কিছুমান কুৱেশ্যন চাম, অ'কে, মেণ্টেল এবিলিটি এনেকুৱা কিছুমান কুৱেশ্যন আছে, মেণ্টেল এবিলিটি কুৱেশ্যনবোৰ কেনেকুৱা, অ'কে, তুমি নিজকে কেনেকুৱা মানে মেণ্টেলি প্ৰিপেয়াৰ কৰিবা, যে এই কুৱেশ্যনটো মানে কেনেকৈ ছল্ভ কৰিবৰ কাৰণে কম টাইমত তুমি কেনেকৈ কৰিবা, এই গোটেই ডিটেইলছটো আজি মই মেণ্টেল এবিলিটি পাৰ্টত শিকাই দিম, হ'ব? তো এই পাৰ্টটো শিকাবৰ কাৰণে মই কি কৰিম, কিছুমান প্ৰশ্ন ল'ম, সেই প্ৰশ্নখিনিৰ দ্বাৰা তোমাক বুজাই দিম তো মেণ্টেল এবিলিটি টেষ্টৰ কুৱেশ্যনবোৰ কেনেকুৱা আহে, ঠিক আছে? তো প্ৰথমটো কুৱেশ্যন লৈছোঁ মই 2019 চনৰ নৱোদয় বিদ্যালয়ৰ যোনটো ছিলেকশ্যন টেষ্ট আছিলে, সেই ছিলেকশ্যন টেষ্টৰ 2019ত যোনটো প্ৰশ্ন আহিছে, সেই প্ৰশ্নটোৰ পৰা মই কেইটামান প্ৰশ্ন তোমাৰ কাৰণে ৰাখিছোঁ মেণ্টেল এবিলিটি পাৰ্টৰ কাৰণে, ঠিক আছে? তো 2019 চনৰ প্ৰশ্ন, গতিকে তুমি সদায় এটা বস্তু গম পাবা, যোৱা 10 বছৰত যিখিনি পেপাৰ আহি গ'ল, সেই পেপাৰখিনি পূৰা ৰিভাইজ কৰি থাকা, সেই পেপাৰখিনি চাই চাই তুমি এটা আইডিয়া কৰা যে এইবাৰ কেনেকুৱা কুৱেশ্যন আহিব পৰা চান্স আছে, অ'কে? গতিকে এই পেপাৰখিনি চোৱাত মেইন কনচেপ্ট হৈছে কি, যাতে তুমি বুজি পোৱা প্ৰশ্নবোৰ কেনেকৈ আহে, কেনেকৈ লিখিব লাগে, অপশ্যনবোৰ কেনেকৈ থাকে, সেই গোটেই বস্তুখিনি বুজিবৰ কাৰণে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনখিনি চাবা, হ'ব? তো নৱোদয় বিদ্যালয় 2019ৰ কুৱেশ্যন পেপাৰৰ প্ৰশ্ন এটা মই লৈছোঁ, প্ৰশ্নটো মই 2টা ভাষাত তোমাক মই বুজাই দিম, কাৰণ আমি ইয়াতে অসমৰ প্ৰত্যেকটো ল'ৰা ছোৱালী, ইংলিছ মিডিয়ামতে পঢ়ক বা অসমীয়া মিডিয়ামতে পঢ়ক, প্ৰত্যেকটো ল'ৰা ছোৱালী যাতে ভিডিঅ'টো চাব পাৰে, প্ৰত্যেকটো ল'ৰা ছোৱালী যাতে ভিডিঅ'টো চাব পাৰে, সেইটোৰ কাৰণে মই ব্যৱস্থা কৰোঁ। সি সেৱা হওক, CBSE হওক, য'ৰে নহওক, প্ৰত্যেকটো ল'ৰা ছোৱালী যাতে এই ভিডিঅ'টো চাব পাৰে, তাৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ, হ'ব? তো প্ৰত্যেকটো ল'ৰা ছোৱালী চাব পৰাকৈ ইংৰাজী অসমীয়া 2টা সমানকৈ লৈ যাম, কোনো অসুবিধা নোপোৱা।
তো সদায় কুৱেশ্যনৰ মেণ্টেল এবিলিটি যেতিয়া কুৱেশ্যনটো প্ৰথম কুৱেশ্যনটো আহিব পাৰ্ট ৱাইজ তোমাৰ কুৱেশ্যন থাকে সেই ডিটেইলছখিনি মই বুজাম বাৰু এতিয়া আজি নহয় নেক্সট এটা ভিডিঅ' আছে সেই ভিডিঅ'টোত আমি কোনটো পাৰ্টৰ কেনেকুৱা কেনেকুৱা কুৱেশ্যন আহে অ'কে ফাৰ্ষ্ট পাৰ্টত কেনেকুৱা কুৱেশ্যন আহে ছেকেণ্ড পাৰ্টত কেনেকুৱা কুৱেশ্যন আহে মেণ্টেল এবিলিটিৰ ভিতৰত মিনিমাম 10টা বা 8টা পাৰ্ট থাকিব পাৰ্ট ৱাইজ কুৱেশ্যন থাকিব এইটো এটা পাৰ্টৰ কুৱেশ্যন হ'ব তো এনেকুৱা পাৰ্টৰ কুৱেশ্যন 1-2 যেতিয়া তুমি চাবা এনেকুৱা ডাইৰেকশ্যন দিয়া থাকিব ডাইৰেকশ্যন মিনছ কি কুৱেশ্যনটোত কি ওলাব লাগে সেই কথাখিনি ইয়াত লিখা থাকিব So, here it is in question number 1-4, 4 figure A, B, C, D have been given in each question. Protect to prosnot, A, B, C, D, bully, Sarita, Tuma, question diya rekibo. Of this 4 figure, 3 figures are similar. Saita, Tuma, sobi diya rekibo. Saita, sobi, ki ko ise, tinta sobi, Tuma, ki hobo, dekhat pura eke. Similar, mane ise, dekhat pura eke. Ekdom dekhat eke. Okay, dekhat eke. মানে সিমিলাৰ শব্দটো আৰু আকৌ এবাৰ কওঁ দে সিমিলাৰ শব্দটোৰ অৰ্থটো কি জানে সদৃশ বুলি কয় সদৃশ মানে দেখাত একে অলপ ষ্ট্ৰাকচাৰ এইটো চাব এইটো আমি ত্ৰিভুজ আঁকিছোঁ এইটো ত্ৰিভুজ আঁকিছোঁ দুটা ত্ৰিভুজ দেখাত একে কিন্তু এটা সৰু এটা ডাঙৰ এইটোক কয় সদৃশ বুলি মানে সিমিলাৰ ইংৰাজীত আহিলে সিমিলাৰ বুলি আহিব আৰু অসমীয়াত থাকিলে সদৃশ বুলি থাকিব সদৃশ মানে দুটা দেখাত একে এটা সৰু এটা ডাঙৰ বাছ বা দেখাত একে চোৱা এইটোক সিমিলাৰ বা সদৃশ বুলি কয় হ'ব তো তিনিটা চাৰিটা ছবি দিয়া থাকিব তাৰে তিনিটা ছবি তোমাৰ পূৰা দেখা একে থাকিব একে মানে অলপ জাষ্ট উল্টা পুল্টা হ'ব পাৰে বা দেখা একে মানে হ'ব আৰু এটা কি কৰিব এটা ওৱান ফিগাৰ ইজ ডিফাৰেণ্ট এটা অলপ কি থাকিব পৃথক মানে বেলেগ থাকিব আৰু এটা ছবি কি থাকিব বেলেগ থাকিব মানে প্ৰশ্নটো বুজি পাইছা যে চাৰিটা তোমাক ছবি দিয়া থাকিব তাৰে তিনিটা ছবি পূৰা দেখা একে থাকিব আৰু চাৰি নম্বৰ বা এটা যোনটো ছবি থাকিব সেই ছবিটো অলপ দেখাত কি থাকিব বেলেগ থাকিব সেই বেলেগ ছবিটো সেই যোনটো বেলেগ ছবি সেই বেলেগ ছবিটো তুমি কি কৰিব লাগে ছিলেক্ট দ্য ফিগাৰ হুইচ ইজ ডিফাৰেণ্ট যোনটো বেলেগ ছবি যোনটো ছবি ইয়াৰ তলত নিমিলে সেই নিমিলা ছবিটো তুমি কি কৰিব লাগে টিক কৰি পেলাই তোমাৰ যোনখন অ' এম আৰ এনচাৰ শ্বিট আছে তাতে বহাব লাগে আৰু অ' এম আৰ এনচাৰ শ্বিট যদি তুমি কি বস্তু এনচাৰটো কেনেকৈ লিখিব লাগে যদি বুজি নোপোৱা মই তোমাক সেইটো বুজাই দিম কাৰণ ইয়াত প্ৰশ্ন যে অ' এম আৰ এনচাৰ শ্বিট এখন আহিব তুমি চাগে জানা এনেকুৱা এনেকুৱা ৰাউণ্ড কৰি কৰি লিখিব লাগে আৰু সেইটো যদি তুমি নাজানা মই তোমাক শিকাই দিম কেনেকৈ ৰাউণ্ড কৰিব লাগে হ'ব মানে এনচাৰটো কেনেকৈ লিখিবা তুমি এনচাৰ বহুতে নাজানে সেইটো বস্তু মই শিকাই দিম তো প্ৰথম কুৱেশ্যনটো এনেকুৱা আহিব চাৰিটা ছবি তোমাক দিয়া থাকিব এই চাৰিটা ছবি তিনিটা ছবি দেখাত পূৰা একে থাকিব আৰু এটা ছবি দেখাত অকণমান বেলেগ থাকিব সেই বেলেগ ছবিটো তুমি কি কৰিব লাগে টিক কৰি পেলাই তোমাৰ এনচাৰত লিখিব লাগে সেইটো হ'ব মেণ্টেল এবিলিটিৰ ফাৰ্ষ্ট পাৰ্টৰ ফাৰ্ষ্ট কুৱেশ্যন আজি মই ফাৰ্ষ্ট পাৰ্টটো ডিছকাশ্যন কৰিম হ'ব তাৰ তলত চাৰিটা চিত্ৰ দিয়া থাকিব তাৰে অমিল যোনটো চিত্ৰ নিমিলে সেই নিমিলা চিত্ৰটো তুমি কি কৰিব লাগিব বাছি ওলাই পেলাই তোমাৰ এনচাৰত লিখিব লাগিব বুজি পাই আছা তো প্ৰথমটো কুৱেশ্যন দি দিওঁ ইয়াৰে মানে এইটো চোৱা এইটো এটা পাৰ্ট হয় এইটো পাৰ্ট ওৱান বুলি এনেকৈ লিখা থাকিব ইয়াতে পাৰ্ট ওৱান বুলি লিখা থাকিব পাৰ্ট ওৱান বুলি লিখাৰ এখন ডাইৰেকশ্যন মানে এইখিনি তোমাক কুৱেশ্যনটো বুজাই দিব তাৰপিছত কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ টু এনেকৈ চাৰিটা কুৱেশ্যন দিয়া থাকিব বুজি পালা তো এইটো পাৰ্ট ওৱান কুৱেশ্যনখিনি তোমাক এনেকৈ বুজাই থাকিব তাৰপিছত প্ৰথমটো কুৱেশ্যন আহি যাব এনেকৈ হ'ব এইটো কুৱেশ্যন নম্বৰ ওৱান পাৰ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱান হ'ব তো ওৱান কুৱেশ্যনত দেখিছা তোমাৰ চাৰিটা ডায়েগ্ৰাম দিয়া আছে তোমাৰ কুৱেশ্যনে কৈছে চাৰিটা ছবি তোমাক দিয়া থাকিব এটা ছবিৰ নাম এ এটা ছবিৰ নাম বি এটা ছবিৰ নাম চি আৰু এটা ছবিৰ নাম ডি এই চাৰিটা ছবিৰ তিনিটা ছবিৰ ছিমিলাৰ তিনিটা ছবি অলপ সদৃশ মানে অকণমান সিহঁতৰ বস্তুবোৰ মিলি আছে এটা ছবি তোমাৰ নিমিলা হৈ আছে হ'ব কোনটো মিলি আছে কোনটো মিলা নাই আমি এইটো চাব লাগে তো তুমি চাই পেলাই চাগে ধৰিব পাৰিছা কোনটো মিলি আছে কোনটো মিলা নাই অ'কে তথাপি মই এবাৰ কৈছোঁ চাবা প্ৰথমতে তুমি কি চাবা চবৰে ষ্টাইলটো একেনে চোৱা ইয়ো এটা বাকচৰ ভিতৰত আছে হয় ইয়ো এটা বাকচৰ ভিতৰত আছে ইয়ো এটা বাকচৰ ভিতৰত আছে তোমাৰ চাৰিওটা এটা এটা বাকচৰ ভিতৰত আছে তো ফাৰ্ষ্ট ক্লাছ মানে মই তোমাক বুজাই দিছোঁ তাৰপিছত মই তোমাক লাহে লাহে এটা বস্তু শিকাম যে কম টাইমত তুমি কেনেকৈ কৰিবা আজি বুজাই দিছোঁ কাৰণে মই তোমাক ডিটেইলছত কৈ আছোঁ তাৰপিছত তুমি পৰীক্ষা দুদিনমান যেতিয়া প্ৰেক্টিচ কৰিবা মই আৰু কিছুমান ট্ৰিক তোমাক দিম কম ট্ৰিকত মানে এনেকুৱা কিছুমান ট্ৰিক আছে যিটো ট্ৰিকত তুমি জলদি কম টাইমত তুমি কৰিব পাৰা হ'ব সেই বস্তুটো মই দি আছোঁ আজি চোৱা প্ৰত্যেকটো এটা এটা বক্সত আছে এইটো চোৱা ইয়াৰ ভিতৰত এটা ছবি আছে ছবিটোৰ নাম কি ত্ৰিভুজ ত্ৰিভুজটোৰ কেইডাল বাহু থাকে একডাল দুইডাল তিনিডাল থাকে এইটো ত্ৰিভুজটোৰ কেইডাল বাহু একডাল দুইডাল তিনিডাল আৰু কাষত কি আছে বৃত্ত আছে বৃত্ত কিমানটা আছে চোৱাচোন এটা দুটা তিনিটা মানে কি বুজি পালা ত্ৰিভুজটোত বাহু আছিল কিমানটা তিনিটা বৃত্ত আছে কিমানটা তিনিটা বুজি পাই আছা অ'কে মই অলপ ইফালে আহিছোঁ ইয়াক অলপ দেৰিকৈ কথা পাতিম দেই অলপমান আমাৰ খেলিমেলি হ'ব পাৰে এইটোত আহিছোঁ চোৱা ইয়াৰ ভিতৰত ছবিটোত কিমানটা বাহু আছে একডাল দুইডাল তিনিডাল চাৰিডাল একডাল দুইডাল তিনিডাল চাৰিডাল আছে আৰু কাষত বৃত্ত কিমানটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা মানে ভিতৰত যোনটো ছবি তাৰ বাহু কিমানডাল আছে একডাল দুইডাল তিনিডাল চাৰিডাল আৰু বাহিৰত বৃত্ত কিমানটা আছে এটা দুটা তিনিটা চাৰিটা
বুঝি পাই আছে ইয়ার তিনটা ভিতর বাহু আছিল আর বৃত্ত কিমানটা আছিল তিনটা আছিলে চারিটা বাহু আছে আর চারিটা বৃত্ত আছে বুঝি পাই আছা ইয়াত চা ভিতর ছবিতে বাহু কেইডাল আছে একডাল দুইডাল তিনডাল চারিডাল পাঁচডাল একডাল দুইডাল তিনডাল চারিডাল পাঁচডাল আছিল পাঁচডাল বাহিরত বৃত্ত কিমানটা আছে চা এটা দুটা তিনটা চারটা পাঁচটা আছে না চ পাঁচটা ওয়ান টু থ্রি ফোর ফাইভ আছে পাঁচটা ভিতর ছবিটির বাহু আছে পাঁচটা বাহিরত বৃত্ত আছে কিমানটা পাঁচটা ইয়ালেকে বুঝি পাই আছা এতিয়া আমি ইয়াক চাম ই কি খেলিমেলি করে আছে ই কি আমার অসুবিধা করে আছে এইটা বস্তু বুঝিম চাবা দেই এই ভিতর ছবিটি চাচ্ছ বাহু কেইডাল আছে একডাল দুইডাল তিনডাল চারডাল একডাল দুইডাল তিনডাল চারডাল আর বাহিরত বৃত্ত কিমানটা আছে এটা দুটা তিনটা এটা দুটা তিনটা মানে ভিতরত বাহু আছিল চারিডাল বৃত্ত কিমানটা আছে তিনিটা এটা তুমি এই বস্তুটো চোৱাচোন কি খেলিমেলি আছে বাহু ভিতরত বাহু বাহু মানে কি এনেকুৱা চিন্তা কাডাল কি বুলি কয় বাহু বুলি কয় ন এডাল দুইডাল এইবোৰ বাহু বুলি কয় তো ভিতরত বাহু কিমানডাল আছে তিনডাল বৃত্ত কিমানটা আছে তিনটা বৃত্ত মানে এই গোলটোক কি বুলি কয় বৃত্ত বুলি এনে গোল থাকিলে কি বুলি ক'বা আজিৰ পৰা বৃত্ত এইটো চোৱা ভিতৰত বাহু কিমানটা চাৰিডাল বৃত্ত কিমানটা আছে চাৰিটা ভিতৰত বাহু কিমানডাল পাঁচডাল বৃত্ত কিমানটা আছে পাঁচটা কিন্তু ই এনেকুৱা বস্তু যাৰ ভিতৰত বাহু আছে চাৰিডাল কিন্তু বৃত্ত আছে তিনডাল মানে ই কেনেকুৱা হৈছে চোৱা ইহঁতৰ দৰে মিলা নাই চোৱা ইয়াত চব থ্ৰী থ্ৰী মিলি আছে থ্ৰী থ্ৰী ফ'ৰ ফ'ৰ মিলি আছে ফাইভ ফাইভ মিলি আছে ইয়াততো বস্তুটো মিলা নাই দেট মিন এইটো আমাৰ বেলেগ আৰু আমাৰ এনচাৰটো ক'ত আহিব বিত মানে ওৱানৰ এনচাৰ কিমান বি বাছ বুজি পালা চবে বুজি পাই আছা ধুনীয়াকৈ ক্লিয়াৰ তো এই বস্তুটোৱে আজি তুমি ফাৰ্ষ্ট টাইম কৰি আছা কাৰণে তুমি অলপ কনফিউজ হৈ আছা তাৰপিছত লাহে লাহে তুমি গম পাবা যে অ' কেনেকৈ আহিছে দেখিলে ধৰিব পৰা হৈ যাবা হ'ব ভয় নকৰিবা তুমি এনেকৈ কৰাচোন তোমাক মই হেল্প কৰি আছোঁ তো নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যনটো এনেকুৱা এটা লেটাৰ থকা কুৱেশ্যন তোমাৰ এক্সামৰ অহাটো চিয়'ৰ পুৰা ৰেডি হৈ থাকক তো চাৰিটা ছবি দিয়া আছে এই চাৰিটা ছবিৰ এটা ছবি কিবা এটা বেলেগ বুলিয়ে কৈছে কি বেলেগ মই নাজানো বাট এটা ছবি ইহঁতে কি কৈছে এটা ছবি বেলেগ হ'ব তো কি বেলেগ চাওঁ প্ৰথমটো ফিগাৰত কি কি লেটাৰ আছে প্ৰথমটো ফিগাৰত কি কি লেটাৰ আছে এটা আছে আৰ এটা আছে ইউ আৰু এটা কি আছে এন ইয়াতো এটা কি আছে আৰ আছে দেখিছা আৰটো এটা কি আছে ইউ আৰু এটা কি আছে এন অলপ বেলেগকৈ আছে মুঠতে ইহঁত তিনিটাইতো আছে ন আৰু উল্টা উল্টাকৈ বহি আছে অ'কে ইয়াতে চোৱা এটা কি আছে আৰ আৰু এটা কিও আছে ইউ আৰু কি আছে এন ইহঁত তিনিটাই উল্টা উল্টাকৈ বহি আছে ইহঁতে ইহঁত তিনিটা উল্টা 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 উল্টাকৈ বহি আছে ইহঁতৰ ঘৰত কোন কোন আছে চোৱা ইহঁতৰ ঘৰত কোন আছে এটা এন আছে এটা কে আছে আৰু এটা ইউ আছে ভাবি থাকা চাৰিটা ঘৰ চাৰিটা ঘৰৰ এইটো ঘৰৰ মানুহকেইটাৰ নাম কি আৰ ইউ আৰু এন বেলেগ তিনিও ধুনীয়াকৈ বহি পেলাই টিভি চাই আছে এইটো এইটো ঘৰৰ মানুহকেইটাৰ নাম কি আৰ ইউ এন তিনিও বহি পেলাই ভাত খাই আছে আৰু ইয়াতো চ আৰ ইউ এন তিনিও ধুনীয়াকৈ বহি পেলাই টিভি চাই আছে হৈ গ'ল দেট মিনচ কি এই আৰ ইউ এন এইটো ঘৰো আৰ ইউ এনৰ হয় এইটো ঘৰো আৰ ইউ এনৰ হয় এইটো ঘৰো আৰ ইউ এনৰ হয় বাট এই ঘৰটো আৰ নাই চোৱা আছে নেকি আৰ আছে নেকি নাই তো দেট মিনচ প্ৰত্যেকটো ঘৰত আৰ আছে প্ৰত্যেকটো ঘৰত ইউ আছে প্ৰত্যেকটো ঘৰত এন আছে বাট এইটো ঘৰত আৰটো নাই চোৱা আছে নেকি নাই গতিকে এইটো অলপমান কি হয় বেলেগ হয় দেট মিন ওৱান কুৱেশ্যন নম্বৰ টুৰ এনচাৰটো তুমি কি লিখিবা চি চবে বুজি পাই আছা ধুনীয়াকৈ বুজি পাইছোঁ তো এইটো হৈছে মেণ্টেল এবিলিটি অ'কে এইটো হৈছে মেণ্টেল এবিলিটি তো এনেকৈ তুমি কি কৰিব লাগিব যিখিনি মানে ফাৰ্ষ্ট পাৰ্টৰ কুৱেশ্যন এনেকৈ ছল্ভ কৰিব লাগিব তো নেক্সট কুৱেশ্যন আহিছোঁ টাইম নষ্ট নকৰোঁ আমি তো নেক্সট কুৱেশ্যনটো চোৱা তো প্ৰথম ইয়াত তাতে চাৰিটা ছবি দিয়া আছে তাৰে তিনিটা ছবি পূৰা ছেম আৰু এটা ছবি কিবা এটা বেলেগ তোকে বেলেগ ছবিটো ওলাবলৈ তো ছবি চাৰিটা ধুনীয়াকৈ তুমি চাবা দেই দৌৰা দৌৰি নকৰিবা ধুনীয়াকৈ ছবি চাৰিটা চাবা চাই পেলাই তুমি ক'বা যে কোনটো বেলেগ হ'ব তো ইয়াতে চোৱা তুমি চাগে দেখিছা ভিতৰত চবৰে কি আছে তিনিটা তিনিটা কি আছে এনেকুৱা তিনিটা তিনিটা গোল গোল বস্তু আছে মানে বৃত্ত আছে হয় তিনিটা বৃত্ত লগ হৈ আছে অ'কে আৰু সদায় এটা বস্তু গম পাবা এইটো বৃত্ত যে এনেকৈ থাকে ন দুৱে কি কৰি আছে কটাকটি কৰি আছে ইণ্টাৰচেক হৈ আছে মানে এটাই আনটো কাটি আছে ঠিক আছে মানে এটাই আনটোৰ ভিতৰতে এনেকৈ সোমাই গৈছে আৰু যদি এনেকৈ থাকে সিহঁতে মানে ভিতৰতে সোমাই যোৱা নাই জাষ্ট কাষত থিয় দি আছে বা লাগি আছে হ'ব এইটো ছবিত চোৱা ইহঁত দুটা পূৰা ভিতৰেদি এনেকৈ সোমাই গৈছে ই কাষত বহি আছে মানে দুজন ধুনীয়াকৈ মানে ভিতৰত কি সোমাই গৈছে আৰু এটা কাষত এনেই আছে অ'কে মানে দুটা ধুনীয়াকৈ ভিতৰেদি সোমাই গৈছে এইটোত চোৱা ইহঁত দুটা ভিতৰত পূৰা লগ লাগি গৈছে ই লগ লাগি যোৱা নাই ই কাষত জাষ্ট থিয় দি আছে ইয়াতে চোৱা ইহঁত দুটা ভিতৰত এনেকৈ লগ লাগি গৈছে ই লগ লাগি যোৱা নাই হ'ল আৰু এইটো চোৱা তিনিওটা একেলগে ভিতৰত এনেকৈ কি হৈ গৈছে লগ লাগি গৈছে ইও ভিতৰত গৈছে ইও ভিতৰত গৈছে ইও ভিতৰত গৈছে
গৈছেনে? কিন্তু এইটো ছবিত কি গম পাইছিলোঁ, দুটা ভিতৰত আছে বা এটা সদায় বাহিৰত আছিলে, ইয়াতো দেখিছোঁ এটা বাহিৰত আছিলে, ইয়াতো দেখিছোঁ এটা বাহিৰত আছিলে, কিন্তু এইটো ছবিত কি হ'ল, তিনিওটা একেলগে ভিতৰত আছে, এটাও বাহিৰত নাই, হয়নে? চোৱা কিবা এটা বেলেগ হয়, দেখিলে গম ইয়াৰ এইটো এইটো বাহিৰত আছে, চোৱা ইহঁত দুটা লগ লাগি আছে, ই বাহিৰত আছে ইহঁত দুটা লগ লাগি আছে, ই বাহিৰত আছে ইহঁত দুটা লগ লাগি আছে, এইটো ছবিত তিনিওটা একেলগে লগ লাগি আছে, ইয়াত কোনো ধৰণৰ ছবি এটা বাহিৰত নাই, চোৱা দেট মিন এইটো কিবা এটা বেলেগ পাইছা, গতিকে এনচাৰ গছটো কিমান ডি, মানে কুৱেশ্যন নম্বৰ থ্ৰীৰ অপশ্যনটো তুমি কি লিখিব লাগিব, ডি বুলি লিখিব লাগিব, পূৰা বুজি পাই আছা? হা, তুমি ভালকৈ পঢ়িলে তুমি পাছ নকৰা কথাই নাই, তুমি কেৱল এনেকৈ প্ৰেক্টিছ কৰিব লাগিব, অকণমান প্ৰেক্টিছ কৰিব লাগিব, তুমি পাছ কৰিবাই। আৰু আমি স্কৰডেমি এইটো মানে লৈছোঁ যে অসমীয়া মাধ্যমত যিখিনি ল'ৰা ছোৱালী আছে বা অসমত যিখিনি ল'ৰা ছোৱালী আছে, সিহঁতে যাতে এই টেষ্টৰ পৰা দূৰত গুচি যাব লগা নহয়, সিহঁতে যাতে এই টেষ্টটো ভয় কৰিব লগা নহয় যে আমি আমি আমাৰ দ্বাৰা আৰু নবোদয় বিদ্যালয় পৰা নহ'ব, সেনেকুৱা যাতে ভয় কৰিব লগা নহয়, বুজি পাইছে নেকি? সেই ভয়টো গুচাবৰ কাৰণে আমি স্কৰডেমি আমি সিদ্ধান্ত ল'লোঁ কি যে আমাৰ অসমৰ ল'ৰা ছোৱালীখিনি যাতে পঢ়াত কষ্ট নাপায়, এনেকুৱা কিবা ক্লাছ কৰিব নোৱাৰোঁ নেকি? আমি ইউটিউবত চালোঁ, ক'ৰবাত চালোঁ, আছে ক'ৰবাত ক'ৰবাত কোনোবা কাগজত এনেকৈ লিখি পেলাই বুজাই আছে, কোনোবাই এনেকৈ কৰক বৰ্ডতে অকণমান অকণমান কিবা বুজাই আছে, মানে নৰ্মেলি আৰু, কিন্তু এনেকৈ ডাইৰেক্ট ক্লাছ হিচাপত যিটো আমি কৰি আছোঁ, এনেকুৱা চাগে খুব কম অসমৰ কাৰণে, দেই মেইনলি বাহিৰৰখিনি আছে বাৰু, নাই বুলি নকওঁ, অসমৰ কাৰণে খুব কম আছে যদিও মানে খুব কম বেছি এটা দুটা, তো সেইকাৰণে আমি ভাবিছোঁ যাতে কাৰো প্ৰব্লেম নহয় সেইকাৰণে আমি ক্লাছবোৰ ষ্টাৰ্ট কৰিছোঁ, ঠিক আছে? তো ভালকৈ পঢ়িবা, নেক্সট কুৱেশ্যন সদায় প্ৰেক্টিছ কৰি থাকিবা দেই চবে। তো এইটো কুৱেশ্যন চোৱা, তো অলপমান এনেকুৱা কুৱেশ্যন আহিলে তুমি অকণমান কি হয় মানে তোৰ অলপ ভয় লাগিব পাৰে, এইটো কুৱেশ্যন ফটকৈ মানে কৰিব পৰা কুৱেশ্যন নহয়, ইয়াৰ কাৰণে তুমি অকণমান প্ৰেক্টিছ কৰিব লাগিব। আমাৰ এটা বস্তু আছে, যিকোনো বস্তু এটাৰ তুমি ক্লক ৱাইজ এণ্টি ক্লক ৱাইজ বোলে বস্তু আছে, ক্লক ৱাইজ মানে ঘড়ীটো যিটো ঘড়ীটো দেখিছে ন, ঘড়ীটো যেতিয়া ঘূৰে ন এনেকৈ, চৰি ঘড়ীটো যেতিয়া ঘূৰিব ন এনেকৈ ঘূৰি আছেনে চোৱা, এনেকৈ কাটালা এনেকৈ ঘূৰি আছে, অ'কে এইটো ক্লক ৱাইজ বুলি মানে, অ'কে মানে ঘড়ীৰ দিশত ঘূৰি আছে, আৰু কিছুমান বস্তু উল্টাকৈ ঘূৰে মানে, অ'কে এণ্টি ক্লক ৱাইজ বুলি কয়, যোনটো ঘড়ীৰ বিপৰীত দিশত ঘূৰি আছে। তো ইয়াতে চোৱা বস্তু এটা কেনেকৈ ঘূৰে, এই বস্তুটো এনেকৈ আছে ন, ইয়াক যদি মই ঘূৰাই দিওঁ, চাব এই বস্তুটো এনেকুৱা আছে, এডাল এনেকৈ মাজত আছে হয়, আৰু এডাল এনেকৈ আছে, ইয়াতে কিবা এটা চিম্বল আছে, ইয়াক যদি মই ঘূৰাই দিওঁ, চাব এনেকৈ এনেকৈ ঘূৰাম, এনেকৈ ঘূৰালে কি হ'ব নিজে চোৱাচোন, এনেকৈ যদি ঘূৰাই দিওঁ ই এনেকৈ থিয় হৈ যাবনে নাই, থিয় ই এনেকৈ যেতিয়া থিয় হৈ যাব প্লাষ্টটো এখিনি গুচি যাব, এনেকৈ যেতিয়া থিয় হৈ প্লাষ্টটো এনেকৈ গুচি যাব, আৰু এডাল এনেকুৱা এটা হৈ যাব নিজে চোৱা, এনেকুৱা হৈ যাব আৰু এডাল এনেকুৱা হৈ যাব, হৈছেনে চোৱা, মই ড্ৰ কৰা হৈছেনে নাই চোৱা, এইটো যদি এনেকৈ ঘূৰাই দিওঁ এখিনি বস্তু এখিনি বস্তু এই এই বস্তুখিনি উঠি যাবনে ওপৰত, যাব, এখিনি বস্তু উঠি গ'লে মানে এই জেগাটো ক'ত যাব, ইয়াতে যাব, আৰু এই জেগাটো ক'ত যাব, ইয়াতে যাব, তো এই ছবিটো হৈছেনে চোৱা, হৈছে, এতিয়া এইটো আকৌ ঘূৰাম মই এনেকৈ চাবা, এইটো আকৌ এনেকৈ ঘূৰালে ই বাগৰি যাব, মানে এই এই পাৰ্টটো ক'ত আহি যাব, ইফালে আহি যাব, এই বস্তুটো ক'ত আহিব, ইয়াতে আহিব, মানে ছবিটো কেনেকুৱা হ'ব, হ'ব চাবা দেই মই অকণমান কৈ দি আছোঁ, অ'কে এইটো বস্তু মই এনেকৈ ঘূৰাম, এনেকৈ ঘূৰালে এইটো বস্তু ইয়াতে আহি গ'ল, হয় প্লাষ্টিক বোলে ইয়াতে আহিব, অ'কে তো এই বস্তুটো এইটো বস্তু ইয়াতে আহিব, এইটো বস্তু ইয়াতে আহিব, ক্লিয়াৰ, এইখিনি বস্তু ইয়াতে থাকিব, বুজি পাইছোঁ, এই বস্তু ঘূৰাইছোঁ, এই বস্তুটো ক'ত গৈছে চোৱা, ইয়াতে আহিছে, এইখিনি বস্তু চোৱা, এইখিনি বস্তু চাই থাকিবা, হয় নেক্সট এইটোকো যদি মই আকৌ ঘূৰাওঁ এনেকৈ, এইটো বস্তু ঘূৰালে এইটো বস্তু ক'ত আহি যাব, তলত আহি যাব, ছবিটো এনেকুৱা টাইপ হ'ব, হয় এই বস্তুটো এইফালে গুচি যাব, এইটো চোৱাচোন এইটো বস্তু এইখিনি জেগাত আছে ন, ইয়াক নমাই আনিলে তো এইখিনি জেগাতে আহিব ন, এইখিনি জেগাত ধুনীয়াকৈ ইয়াতে থাকিব, আৰু ইয়াতে কি থাকিব, প্লাছটো থাকিব, অ'কে মানে বস্তুটো মই ঘূৰাই আছোঁ, এইটো বস্তু ঘূৰাই দিয়াৰ লগে লগে এনেকুৱা হ'ব, আৰু এইটো বস্তু আকৌ ঘূৰাই দিলে এনেকুৱা হ'ব, আকৌ এইটো বস্তুটো ঘূৰাই দিওঁ এনেকুৱা হ'ব, মানে এই পাৰ্টটো এইবাৰ ক'ত গৈছে, ইয়াতে আহিছে, অ'কে মানে ধুনীয়াকৈ ঘূৰিছেনে চোৱা, বস্তু ঘূৰিছে চাবা দেই, এইটো বস্তু ইয়াতে আছে ন, তো এনেকুৱা গৈছোঁ, এই বস্তুটো এনেকুৱা কৰিছোঁ আৰু এই বস্তুটো এনেকুৱা কৰিছোঁ, ক্লিয়াৰ, কিন্তু ধুনীয়াকৈ চোৱা এইটো বস্তু ইয়াৰ লগত ডায়েগ্ৰামটো মিলি গৈছে, ইয়াৰ লগতো ডায়েগ্ৰামটো মিলি গৈছে, ইটো মিলিয়ে আছে, কিন্তু এই ছবিটো চোৱাচোন অকণমান সিহঁতে উল্টাকৈ দিছে, ছবিটো কি হ'ব লাগিছিলে, ছবিটো এইটো হ'ব লাগিছিলে, মানে এইটো যদি ঘূৰাই দিওঁ এইডাল এইফালে আহিব লাগিছিলে, এইফালে এনেকৈ আহিব লাগিছিলে, সিহঁতে কি কৰিছে, উল্টা ছাইডত দি দিছে,
বুঝি পাইছে নে? এই ঘূৰাই ঘূৰাই পেলাই যিটো কুৱেশ্যন আহে ন, এই কুৱেশ্যনটো অলপ টান আহিব, টান মানে কি তোমাৰ অলপ মানে কনফিউজ কৰাব, গতিকে ভয় নাখাবা যে কেনেকৈ কৰিম নোৱাৰিম নেকি। এই ঘূৰোৱা বস্তুটো যাতে তুমি নিজে কিবা এটা বস্তু ল'বা, লৈ পেলাই কিবা এনেকৈ ছবি দুটা মানে আঁকি দিবা, তাৰপৰা এখন তুমি ধুনীয়াকৈ কি কৰিলা, এখন কাঠৰ কিবা এটা বস্তু ল'লা বা জ্যামিতিৰ দৰে বস্তু, তাত কিবা এনেকৈ ছবি আঁকি দিলা নিজৰ ফালৰ পৰা। ছবিটো আঁকিব তুমি ঘূৰি ঘূৰি চাই থাকিবা কোনটো ঘূৰিলে কেনেকুৱা টাইপ হৈ আছে, ঘৰতে এনেকৈ বস্তু প্ৰেক্টিচ কৰি থাকিবা, তেতিয়া তোমাৰ আইডিয়াটো আহি যাব, ৰাইট? এইটো চোৱা, এইটো ঘূৰিলে যে এইটো বস্তু হয় তুমি জানিব লাগিব, কাৰণ এই বস্তুখিনি ইয়াতে আছে ন, এই এই বস্তুটো ঘূৰি পেই এনেকৈ উঠি যাব ন, উঠি গ'লে এই বস্তু এখন জেগাত আহিব মানে ইয়াতে আহিব, আৰু এই বস্তু উঠি পেলাই ইয়াৰ কাষত বহিব মানে ইয়াতে বহিব, এই বস্তু জানিব লাগিব। কিন্তু এইটো ঘূৰালে এনেকুৱা হ'ব লাগিছিল, কিন্তু সিহঁতে দিছে অলপ বেলেগ টাইপত চোৱা, তুমি এইটো অকণমান কি হয় বেলেগ হয়, গোটেই অপশ্যনটো কি লিখিবা তুমি, বি লিখিবা, ক্লিয়াৰ?